নমস্কাৰ বন্ধুসকল, আসাম কেৰেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় জানে আৰু আমাৰ অফিচিয়েল ৱেবছাইটত যিসকলে ভিজিট কৰি থাকে তেওঁলোকে নিশ্চয় জানে যে ITIৰ এডমিশ্যন ষ্টাৰ্ট হৈ গৈছে আৰু তেওঁলোকৰ ভেৰিফিকেশ্যন প্ৰচেছো ষ্টাৰ্ট হৈ গৈছে। চ' আজি আমি ভিডিঅ'টোত আলোচনা কৰিম যে আপুনি কেনেদৰে অনলাইন এপ্লিকেশ্যন কৰিব পাৰে। আপোনালোকক আমি ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম কেনেদৰে এপ্লিকেশ্যন কৰিব পাৰে। আৰু যদি আপুনি আগৰ বছৰ এপ্লাই কৰিছিল বা তাৰে আগৰ বছৰো কৰিছিল, যদি আপোনাৰ ID আছে তেতিয়াহ'লে আপুনি কেনেদৰে সেইটো দি নতুনকৈ ছাবমিট কৰিব পাৰে, গোটেইখিনি ডিটেইলছ আপোনালোকক দেখুৱাই দিওঁ। আৰু যদি আপুনি আগৰ বছৰ কৰিছিল, এইবছৰ কিন্তু নতুনকৈ কৰিব নোৱাৰে, আপোনাৰ আগৰ ID দিয়ে কৰিব লাগিব। আৰু সেইটো কেনেদৰে, যদি আপুনি পাহৰিছে, কেনেদৰে ৰিকভাৰ কৰিব লাগে, গোটেইখিনি প্ৰচেছ আপোনালোকক দেখুৱাই দিওঁ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' আমি আহিছোঁ অফিচিয়েল ৱেবছাইটত। ইয়াতে দেখা হৈছে ITI এডমিশ্যন 2021। চ' ইয়াতে আপুনি গোটেইখিনি ডিটেইলছ পাই যাব, কি কি কোৰ্চ আছে, কি কি কোৰ্চত আপুনি কৰিব পাৰে, কোন কোৰ্চত কি কি কোৱালিফিকেশ্যন লাগিব, গোটেইখিনি ডিটেইলছ পাব। চ' ইয়াতে আপুনি ইয়াতে এপ্লাই অনলাইনত ক্লিক কৰিব। আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপুনি নতুন এটা পেজত আহি যাব য'ত আপুনি ফৰ্মখন ফিল আপ কৰিব পাৰিব তেওঁলোকৰ অফিচিয়েল ৱেবছাইট। চ' এইখন দেখা হৈছে, ইয়াতে লগইনৰ ডিটেইলছ দিয়া আছে, তাৰপিছত ইয়াতে আপোনাৰ লগইন পাছৱৰ্ড, লগইন ID, পাছৱৰ্ড এইখিনি দি আপুনি লগইন কৰিব পাৰে যদি আপোনাৰ আগৰখিনি মনত আছে। আৰু যদি নাই তেতিয়াহ'লে ইয়াতে যদি নিউজ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ইয়াতে ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পিছত নতুন এটা পেজত আহি যাব য'ত আপুনি ফৰ্মখন ফিল আপ কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব। এইখন দেখা হৈছে ফৰ্মখন। চ' ইয়াতে আপুনি নিজৰ ডিটেইলছখিনি ভৰক। চ' ইয়াতে যিখিনি ষ্টাৰ মাৰ্ক দিয়া আছে সেইখিনি আপুনি কম্পালচৰি কৰিবই লাগিব, মণ্ডেটৰী সেইখিনি আপুনি ফিল কৰিবই লাগিব। চ' ইয়াতে আৰু ডিটেইলছখিনি আপুনি ভালদৰে টাইপ কৰিব যাতে আপোনাৰ ভুল নহয়, আৰু এইখিনি আপুনি নিজে ঘৰতে কৰিব পাৰে, যাৰ কাৰণে আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ। আপুনি নিজৰ মোবাইলৰ জৰিয়তেও কৰিব পাৰে। চ' ইয়াতে নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, তাৰপিছত লিগেল গাৰ্জেন আছে, লিগেল গাৰ্জেনটো নিদিলেও হয়, যিসকলৰ পেৰেণ্টছ নাই তেওঁলোকে লিগেল গাৰ্জেনটো দিব লাগে। চ' তাৰপিছত ইয়াতে ডেট অফ বাৰ্থটো চিলেক্ট কৰি দিয়ক। তাৰপিছত ইয়াতে জেণ্ডাৰ চিলেক্ট কৰিব লাগিব, জেণ্ডাৰ চিলেক্ট কৰাৰ পিছত এইখিনি অট'মেটিক থাকেই। চ' আপুনি ৰিলিজনটো চিলেক্ট কৰক, তাৰপিছত আপুনি কেটেগৰি যেতিয়া চিলেক্ট কৰিব, চ' মই ইয়াতে কেটেগৰিটো চিলেক্ট কৰিছোঁ। কেটেগৰি চিলেক্ট কৰাৰ পিছত অলপ ৱেইট কৰিব, কাৰণ নতুন ইণ্টাৰফেচ এটা আহিব, নতুন ফৰ্মৰ ইণ্টাৰফেচ এটা আহি যাব। সেইটো জেনেৰেল আৰু OBCসকলৰ কাৰণেই হ'ব, আৰু বাকী SC ST সকলৰ কাৰণে সেইটো নাহে। চ' ইয়াতে তিনিটা আৰু আহি গৈছে, ফিজিকেলি হেণ্ডিকেপ্ড, এক্স টি গাৰ্ডেন লেবাৰ, এইখিনি আহি গৈছে, ইকনমিকেলি উইকাৰ ছেকশ্যন। চ' ইয়াতে যদি হয় আপুনি টাইপ কৰি দিব, টিক মাৰ্ক দি দিব। তাৰপিছত ইয়াতে পাৰ্মানেণ্ট এড্ৰেছটো আপুনি দি দিব, মই এটাহে লিখিছোঁ, আপুনি গোটেইখিনি লিখিব। তাৰপিছত ইয়াতে চিটি, বৰপেটাটো মই দি দিছোঁ। তাৰপিছত আপুনি ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব, তাৰপিছত ইয়াতে আপুনি নিজৰ পিনক'ডটো টাইপ কৰি দিব। তাৰপিছত ইয়াতে দিয়া আছে মোবাইল নম্বৰ দিয়া আছে, তাৰপিছত অল্টাৰনেটিভ মোবাইল নম্বৰ দিয়া আছে। চ' দুটা মণ্ডেটৰী, দুটা ষ্টাৰ মাৰ্ক আছে। চ' আপুনি দুটা দি দিব, যিটো আপুনি মোবাইল নম্বৰ বুলি দিয়া আছে সেইটোত আপোনাৰ ID, পাছৱৰ্ড তাতে আপোনাৰ মেছেজত যাব, আৰু অল্টাৰনেটিভ মোবাইল নম্বৰটো যদি সেইটোত নাপায় তেতিয়াহ'লে সেইটো ব্যৱহাৰ কৰিব লাগিব। তাৰপিছত আপুনি ভেলিড এটা ইমেইল ID দিব যাতে আপোনাক কণ্টেক্ট কৰিব পাৰে। তাৰপিছত আপোনাৰ হায়েষ্ট কোৱালিফিকেশ্যন দিয়াৰ পিছত আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব, আপুনি 10 ক্লাছৰ কাৰণে এণ্ট্ৰি লেভেলটো 10 ক্লাছৰ বিচাৰে নে 8 ক্লাছৰ বিচাৰে। চ' মই এতিয়া 10 ক্লাছৰ চিলেক্ট কৰিছোঁ, তাৰপিছত ইয়াতে মই 8 ক্লাছতো ন' চিলেক্ট কৰিছোঁ। আৰু এইখিনি কৰি আপুনি অলপ ৱেইট কৰিব লাগিব, কাৰণ ইয়াতে 10 ক্লাছৰ মাৰ্কটো আপুনি ছাবমিট কৰিব লাগিব। ইয়াতে বোৰ্ড নেম চিলেক্ট কৰিব, তাৰপিছত ইয়াতে এটা এটাকৈ ছাবজেক্ট চিলেক্ট কৰিব। চ' ইয়াতে মই প্ৰথমতে এছামিজ চিলেক্ট কৰিছোঁ, ইয়াতে এছামিজ তিনিটা আছে, এছামিজ, এছামিজ ই আৰু এছামিজ ফৰ্থ। চ' ইয়াতে প্ৰথমটো হ'ব এছামিজ, ইয়াতে মেক্সিমাম মাৰ্ক দিব, তাৰপিছত আপুনি পাছিং মাৰ্কটো দিব, আৰু তাৰপিছত ইয়াতে আপুনি এক্সাম ষ্টেটাছটো আপুনি পাছ দিব লাগিব, মই দি আছোঁ। এক্সাম ষ্টেটাছটো আপুনি পাছ দিব লাগিব গোটেইকেইটাত। চ' ইংলিছত দিছোঁ মই ইয়াতে মাৰ্কখিনি গোটেইখিনি দি আছোঁ। তাৰপিছত আপুনি ইয়াতে আপুনি মাৰ্কশ্বীটত আপুনি নামখিনি চাই দিব, কাৰণ আপোনাৰ জেনেৰেল ছায়েন্স নে অনলি ছায়েন্স, তাতে যি লেখা আছে মাৰ্কশ্বীটত যি লেখা আছে আপুনি সেইটোৱে ইয়াতে দিব লাগিব, কাৰণ ইয়াতে জেনেৰেল ছায়েন্সটো আছে, অনলি ছায়েন্সটো আছে। চ' মাৰ্কশ্বীটত যিহেতু জেনেৰেল ছায়েন্স আছে, মই জেনেৰেল ছায়েন্সটো দিছোঁ, তাৰপিছত জেনেৰেল মেথছ দিছোঁ, তাতেও মেথছ বেলেগ কিয় আছে, জেনেৰেল মেথছ আছে। চ' আপুনি কোনটো ছিলেক্ট কৰে এইটো আপুনি মাৰ্কশ্বীট চাই দিব, ছ'চিয়েল ছায়েন্স নে ছ'চিয়েল ষ্টাডি এইটো আপুনি চেক কৰি ল'ব। চ' মই ইয়াতে মাৰ্কখিনি টাইপ কৰিছোঁ আৰু
আর যেখিনি দেখা হয়েছে ব্রেকেটত ই লেখা আছে কিন্তু ইলেকটিভ সাবজেক্ট সো আপনি সেইখানে চাই লব সো মই গোটেইখিনি পাস বলে টিকমার্ক দিয়ে দিছো তারপর ইয়াতে আপনি এগ্রিড টাইপ ক্লিক করক তারপর ইয়াতে আপনি একটা সিকিউরিটি কোয়েশন দিব লাগবে সো মই ইয়াতে ফেভারিট বুক নাম দি আছো ইয়াতে কোনো আপনি স্পেশাল ক্যারেক্টার ব্যবহার করব না লাগে করব নয় সো ইয়াতে মই শর্ট ফর্মত কিতাপর নাম দিছো আকৌ এবার দিবলগা হল সো এইখানে টাইপ করে আপনি নিজের পাসওয়ার্ডটা দিব পাসওয়ার্ডটা অল্প স্ট্রং পাসওয়ার্ড দিব আর যাতে আপনার মনত থাকে তেনেকুয়া দিব সো এইখানে গোটেইখানে ডিটেলস দিয়ার পিছন আপনি ইয়াতে পাসওয়ার্ড আর তারপর এন্ট্রি সিকিউরিটি পিনটো আপনি টাইপ করে ইয়াতে সাবমিটত ক্লিক করব আর সাবমিটত ক্লিক করার পিছন আপনি যেটা মোবাইল নম্বর দিছে সেই মোবাইল নম্বরটোত আপনার মেসেজত আপনার আইডি আর পাসওয়ার্ডটা গুছি যাব যদি আপনি আগতে এপ্লাই করেছিল আপনি ফরগট পাসওয়ার্ড তাতে মারি আপনি নিজের পাসওয়ার্ডটা মনত করব পারে রিকভার করব পারে আর যদি আপনি আইডিটাও পাহরিছে তাহলে তাতে পাই যাব একেবারে সহজ পদ্ধতিত আপনি জাস্ট তলত যেটা আছে ফরগট রেজিস্ট্রেশন ডিটেলস তাতে আপনি ক্লিক করব আর আপনার নাম ডেট অফ বার্থ নাম আর ডেট অফ বার্থ টাইপ করব আপনি গোটেখিনি পাই যাব সো এনেকুৱা আপনি নিজের ফর্ম নিজে ফিল আপ করব আর যদি কিনা অসুবিধা পায় আপনি আমাক কমেন্ট করো আমি নিশ্চয় আপনার সহায় করি যে আপনার প্রজ্ঞান ভারতীত এপ্লাই করতে আপনার যে সহায় করেছিল কমেন্টের জড়িয়ে ঠিক তেনদরে সহায় করিম লগতে আপনি আসাম পুলিশেরও আপনি সহায় বহুত সহায় করেছো বহুতক সো আপনি যদি এই ফর্ম ফিল আপ করতে কিনা অসুবিধা পায় আমাক কমেন্ট করো আমি নিশ্চয় আপনার সহায় করি সো ফ্রেন্ডস থ্যাংকস ফর ওয়াচিং